हेलो फ्रेंड्स की खबर आपनालोकर खबर निश्चय ভাল मोर खबर ভাল मैं आज एटा चानाचुरर रेसिपि आनिछु चानाचुरर कारणे मैं याते लैछु गोटा मुग एबिलाक सब रातिते मैं তিয়াই থৈছিলো गोटा मुग एया बुटर दाली एया रंगा बुट एया काबुली बुट एया मटर एटु बगा मटरटोই লৈছো মই আৰু ইয়াতে মুগ দালি তো এইখিনি মই ভিজাই ৰাখিছিলো তাৰ পিছত উঠাই ৰাখিছো পানীৰ পৰা এতিয়া মই ইয়াতে অলপ অলপ নিমখ আৰু হালধি দি পেলাই শুকাই লম তাৰ পিছত মই দেখুৱাই আছো আপোনালোকক প্ৰথমতে মই নিমখ হালধি সানি লম এয়া মই গটেখিনিতে অলপ অলপ নিমখ ইয়াতে একদম বেছি বেছি নিমখ নিদিও অলপ অলপ দিম কাৰণ মই যেতিয়া ভাজাৰ পিছত আৰু নিমখ মই ইয়াতে এড কৰিম তো তাৰ কাৰণে অলপ অলপ নিমখ দিছো এতিয়া অলপ অলপ হালধি দিম এয়া এতিয়া চামুচেৰে এনেকৈ মই গটেখিনি মিক্স কৰি লম তো এতিয়া মই এইখিনি মিক্স কৰি লও তাৰ পিছত শুকাব দিম এয়া মই এনেকৈ কাগজ এখন পাৰি টেবুল এখনত লৈছো এনেকৈ গটেখিনি এতিয়া মই ৰ'দত শুকাব দিম গটে দিনটো লাগিব আজি ৰ'দত শুকাই একদম কৰকৰীয়া কৰিম তাৰ পিছত মই এইখিনি ৰিফাইনত ভাজিম তো আপোনালোকক মই আগলৈকে দেখুৱাই থাকিম আপোনালোকে চাই থাকিব বুলি আশা কৰিলো ভিডিওটো পুৰা সম্পূৰ্ণকৈ তো মই এতিয়া এইখিনি ৰ'দত দিও এয়া মই নিমখ হালধি সানি যিখিনি চানাচুৰৰ বাবে শুকাব দিছিলোঁ এইখিনি ধুনীয়াকৈ শুকাই গৈছে মই দুদিন ভালকৈ শুকাইছোঁ এইটো একচুয়ালি যেতিয়া বজাৰৰ পৰা আনি শুকানে যদি ইউজ কৰে তে বস্তুটো টান হৈ যাব তো মই এই কাৰণে ভিজাই ৰাখিছিলোঁ ভিজাই ৰাখি পেলাই এনেকৈ শুকাই লৈছোঁ তো এতিয়া গৰম আছে মই এইবিলাক ভাজি লম এতিয়া তো আপোনালোকক দেখুৱাই থাকিম এয়া কেৰাহীখন মই উঠাই দিছো কেৰাহীত মই ৰিফাইন তেল লৈছো তো ৰিফাইন তেলখিনি পুৰা ধুনীয়াকৈ মই গৰম কৰি লম পুৰা হাই ফ্লেমত তো যেতিয়া পুৰা গৰম হৈ যাব তাৰ পিছত মই একদম মিডিয়াম কৰি দিম ফ্লেমটো তাৰ পিছত মই বস্তুখিনি ভাজিম নহলে বেছিকে ফ্লেমটো বেছিকে থাকিলে বস্তুখিনি পুৰি যাব তো ইয়াতে মই দুটা শুকান জলকীয়া প্ৰথমতে ভাজি লম এতিয়া মই প্ৰথমতে কাবুলি চানাখিনি ভাজি লম তো মই এটা এটাকে গটেখিনি ভাজিম শুকান জলকীয়া দুটা ভাজা হৈ গৈছে তো উঠাই দিছো মই এইখিনি ধুনীয়াকৈ ভাজ খাই গৈছে এতিয়া মই নমাই দিম ইয়াতে মটৰ বুট আৰু কলা বুট আৰু কাবুলি চনাখিনি হৈ গ'ল ভাজা এতিয়া মই গটেখিনি একেলগে ভাজি লম তো আপোনালোকক গটেখিনি যেতিয়া মিক্স কৰি লম তেতিয়া দেখুৱাম এয়া শেষত মই কেইটামান বাদামো ভাজি দিম চানাচুৰখিনিত তো মই বাদামখিনিতো আগতে ভিজাই থব নালাগে তাৰ বাবে মই ধুই পেলাই দি দিছো ইয়াতে এইখিনি গটেখিনি ভাজা হৈ গৈছে এতিয়া মই দিম ইয়াতে কলা নিমখ অলপ ইয়াতে নিমখ আছে কলা নিমখ অলপ দিম এয়া জলকীয়াৰ গুড়ি আৰু দিম অলপমান এয়া চাট মছলা তো এতিয়া মই এইখিনি সানি লম আৰু এটা বাটিত উলিয়াই লম তাৰ পিছত আপোনালোকক দেখুৱাই আছো এয়া হৈ গ'ল মোৰ চানাচুৰ ঘৰত থকা বস্তুৰে আমি চানাচুৰ এনেকৈ বনাই খাব পাৰোঁ বাহিৰৰ পৰা কিনি আনাতকৈ তো এইটো টেষ্টিও লাগে খাই তো আপোনালোকৰ যদি এই ৰেচিপিটো চাই ভাল লাগে প্লিজ লাইক এটা কৰি দিব আৰু মোৰ চেনেলটোত যদি আপোনালোকে নতুনকৈ আহিছে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব আৰু মোৰ ভিডিঅ'বোৰ চাই কেনেকুৱা লাগে প্লিজ জনাবচোন মোৰ ভিডিঅ'বোৰ চোৱাৰ বাবে থ্যাংক ইউ